নমস্কাৰ আছামিজ কুকিং চেনেলটোলৈ সকলোকে স্বাগতম জনাই মই আন এটি ভিডিঅ' লৈ আহিছোঁ। আজিৰ ভিডিঅ'টিৰ যোগেদি মই দৈ চিকেন বনাম। দৈ চিকেন বনাবলৈ মই লৈছোঁ চিকেনখিনি দিছোঁ জিৰা গুড়ি, নিমখ, হালধি গুড়ি আৰু অকণমান দিছোঁ মিট মছলা। এয়া নিমখ, হালধি গুড়ি আৰু অকণমান মিট মছলা দি মই চিকেনখিনি বনাই লৈছোঁ। ইয়াতে দিছোঁ মই দৈ 4-5 চামুচমান দৈ দিছোঁ। আৰু আদা নহৰুৰ পেষ্টখিনি দি মই মেৰিনেট কৰি ল'ম। মই মেৰিনেট কৰিছোঁ। এইখিনি মেৰিনেট কৰি মই আধা ঘণ্টামান সময় ৰাখি থ'ম, যাতে মছলাখিনি আৰু দৈখিনি মাংসখিনিত সোমাই যায়। মাংসখিনি মেৰিনেট হোৱাৰ পাছত ইয়াতে মই কুটি লোৱা পিঁয়াজ আৰু বিলাহীখিনি ভাজি ল'ম। এখন কেৰাহী মই গৰম হ'বলৈ দিলোঁ। কেৰাহীখন গৰম হোৱাৰ লগে লগে মই তেলখিনি দি দিলোঁ। ইয়াতে মই এখিলা তেজপাত আৰু লং ইলাচিখিনি দি লওঁ। এইখিনি গৰম হোৱাৰ লগে লগে মই পিঁয়াজখিনি দি দিলোঁ। পিঁয়াজখিনি অকণমান ৰংচোৱা হোৱালৈকে ভাজি ল'ম। অকণমান হালধি গুড়ি দিলোঁ। এতিয়া ইয়াতে মই বিলাহীখিনি দি দিম। বিলাহীখিনি দি আকৌ মই দুবাৰমান লৰাই দিম। বিলাহীখিনি সিজিবলৈ মই অলপ সময়ৰ কাৰণে ঢাকনিখন লগাই দিলোঁ। এতিয়া ঢাকনিখন গুচাই মই আকৌ লৰাই দিম। অকণমান নিমখ দিলোঁ। আধা চামুচমান চেনি দিলোঁ। বিলাহীখিনি প্ৰায় সিজি উঠিছে। এতিয়া ইয়াতে মই মেৰিনেট কৰি থোৱা মাংসখিনি দি দিলোঁ। মাংসখিনি মই 10 মিনিটমান সময় ভাজি ল'ম। মাংসখিনি সিজিবলৈ মই ঢাকনিখন লগাই দিলোঁ। মাংসখিনিৰ পৰা অলপ অলপকৈ তেল ওলাই আহিছে। দৈখিনি দিয়াৰ বাবে মাংসৰ ৰংটো দেখিবলৈ খুব সুন্দৰ লগা হৈছে।
এতিয়া ইয়াতে মই মেৰিনেট কৰি থোৱা বাচনখনেৰে অলপ পানী দিলোঁ। এতিয়া মই কিছু সময় উতলিব দিম। মই জলকীয়াটো এতিয়াই ভাঙি নিদিওঁ, অলপ কাঢ়ি থ'ম। এনেদৰে বনাই খাই চাবচোন। যদি ভিডিঅ'টি ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। ভিডিঅ'টি ইমানতে সমাপ্ত কৰিলোঁ। ধন্যবাদ।